আগতকে হ্যান্ডসাম হল আৰু মানে এফালে মনোজ ভাই লগত সেলফি উঠি উঠি আছে আমি কাখৰিয়া হৈ গৈছো ন ৰিনা নগৰ ভোক লাগিছে জোনাইত আছো আৰু আজি আমি যাবলৈ ওলাইছো শংকৰ সংঘৰ অধিৱেশনলৈ সকলোখিনি ওলালো মনোজ ভাইহঁতৰ ঘৰত আছো এফালে বৌ ওলালে গৌৰৱ ওলালে মনোজ ভাই ওলাই আছে সকলোৱে লগ হৈ কিনে তালৈ যাম খুব ভাল লাগিব আপোনালোকক যিমানখিনি পাৰো মানে তাৰ পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম তো বলক আৰু আমাৰ এফালে কষ্টুৰিও ওলালে গাড়ীত যাবলৈ তুমি কাৰ গাড়ীত যাবা পাপা গাড়ীত নে আমাৰ গাড়ীত বাপেকৰ গাড়ীতহে যায় বোলে আমাৰ গাড়ীত নাযায় হেনো তাত যোৱা আগতে মানে আমি সকলোৱে মানে ৰিলচ এটা বনাই লৈছোঁ আৰু মোৰ ৰিলচটোহে বেয়া হৈছে মানে চবেই ভাল ভালকৈ বনাই আছে চাওকচোন এইকেইটা কিমান ধুনীয়াকৈ ৰিলচ বনাই দিছে এইটো কেমেৰামেন সেয়া কেমেৰামেনৰ কষ্ট এইটো এই চিষ্টেমটো ভাল মানে অধিৱেশনলৈ যাবলৈ আমি গোটেইখিনি সাজু মনোজ ভাই একদম ধুনীয়াকৈ একদম ধুতি চুটি পিন্ধি লৈছে একদম বেলেগ আৰু ভাল লাগিছে দেই ল'ৰাটো আৰু আনেও আগতকৈ হেণ্ডছম হ'ল এফালে ব আৰু এফালে ৰীণা আহি গ'ল গোটেই যাব লাগে আৰু ন আহি যাওক আৰু আমি জেগা পাই গ'লোহি সকলো নামিছে এফালে গাড়ী পাৰ্কিঙতে মানে আমি গাড়ী ধুনীয়াকৈ থৈ দিছোঁ আৰু আমি যাম আৰু ইয়াত মানে নেটৱৰ্ক চেটৱৰ্ক একেবাৰে নাপায় বোৱাৰীকেইজনী মানে বৌকেইজনী একদম বেলেগ টিপ টপ লাগিছে আজি গোটেইকেইজনী আৰু এইফালে গৌৰৱে লৈ ল'লে কস্তুৰীক এতিয়া আৰু আমি মানে গৌৰৱে প্ৰেক্টিচ কৰিছে আৰু সোনকালে হ'ব ন কিবা কিবি মানে তাৰ দিন আহি আছে তাৰ দিন আহি আছে তো তো প্ৰেক্টিচ কৰক আমি এতিয়া যাওঁ তাৰ পৰিৱেশ আপোনালোকক দেখাম আমি পোনপ্ৰথমে মানে বাণিজ্য মেলাতে এণ্ট্ৰি মাৰিছোঁ বাণিজ্য মেলা মানুহ ভিৰ চাব পাৰে চলো চলো এতিয়া ফুল বিক্ৰী কৰি আছে আৰু মানে অ' বৌ মোক কি কিনি দিব আজি বৌয়ে কি কিনি দিব আপোনালোকে চাব আৰু আপোনালোকে ভিডিঅ' ধুনীয়াকৈ দেখাম দেই কি কিনি দিছে থেংক ইউ আগতীয়াকৈ এডভান্স থেংক ইউ এটা দিলোঁ এডভান্স থেংক ইউ দিছোঁ আৰু আমি বাণিজ্য মেলাত ধুনীয়াকৈ সোমাই গ'লোঁ এফালে আছে শংকৰদেৱ ক্ৰাফ্ট ভিলেজ বহুত ধুনীয়া ধুনীয়া আৰ্ট আছে আৰু এফালে আছে লেটছ গ' মনোজ ভাই আমি মানে দা কটাৰীৰ দোকান এখন সোমাইছোঁ ভাবিছোঁ ইয়াতে খুকুৰি এখন লৈ লওঁ নেকি মনোজ ভাই লৈ লোৱা না কাবাক দিবা নেকি কিবা কাবাক চেচ কৰিবলৈ কোঠাখন ল'বা নেকি কোঠা দা গোটেইখিনি আছে কিবা এটা ল'ব লাগিব দেই আৰু আমি কাপোৰ দোকান এখনত আহিলোঁ গৌৰৱে মানে এইটো লৈ লৈছে মানে মোৰ পৰা মানে অকণমান নকল মাৰিছে আৰু নকল মাৰিছে আৰু একো নাই ধুনীয়া লাগিছে লৈ লওক কিমান দাম কৈছে 700 টকা লাইভ মানে দামটো বাঢ়ি দিছে অকণমান কাষ্টমাৰ কম এইবিলাক দোকানত কাৰণ মানে এই বোকা আৰু মোৰ ইমান ধুনীয়া জোতাযোৰ মানে ই কিমান লেতেৰাকৈ পিন্ধিছে আমাৰ কিমান চফাকৈ পিন্ধিছে দেখিছে নহয় ধুনীয়া টকা এটা দেখিলোঁ চাওঁ টকাটো মানে ফিক্স হৈ আছে এইটোৰ লগত এইটো এনেকৈ বজায় টিক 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 এনেকৈ বজায় চাগে ন টকাতে খোজকাঢ়ি আছোঁ আৰু ইমান ধুনীয়াকৈ এফালে মানে ধানৰ পৰা শৰাই এখন বনাইছিলে কিন্তু ইয়াত মানুহেও অহা কম হৈ গৈছে বৰবাদ হৈ গৈছে আৰু দেখিলোঁ নাওখনত মানে মম এডাল জ্বলি আছে তেতিয়াহে মানে নাওখন চলে ৰখি গ'ল দেখিছে নহয় আকৌ এনেকৈ দি দিলে ঘূৰি থাকিব বা চিষ্টেম বা কি হয় লাহে লাহে আন্ধাৰ হ'বলৈ হৈছে গৈ আৰু মানে এফালে মনোজ ভাইৰ লগত চেলফি উঠি উঠি আছে আমি কাষৰীয়া হৈ গৈছোঁ ন ৰীণা নগৰ ভোক লাগিছে আমি চাইডত ৰৈ আছোঁ তাৰপিছত নহ'লে হেয়াই যাব যে তাহাঁতি আমি কণ্ট্ৰল কৰি আছোঁ আৰু এইফালে ইমান ধুনীয়া বগলী এটা দেখি আছোঁ মাছ এটা খাই আছে মাছ এইফালে এটা ধুনীয়া ৱাটাৰফল লগাই দিছে আৰু ৱাটাৰফলটোৰ সন্মুখতে এফালে আছে মণ্ডপটো আমি মানে মূল মণ্ডপলৈ যাবলৈ পৰা নাই কাৰণ মানে বোকা পানী আপোনালোকে চাব পাৰে এইফালে চাব পাৰে শ্ৰীমণ্ডপ ভাগৱত এখন বহুত ডাঙৰ ভাগৱত বাপৰে অধিৱেশনৰ পৰা আহি গ'লোঁ আৰু আহি জুই ফুৱাই আছোঁ একেবাৰে জুইও শেষ হ'বলৈ হ'ল আমি গোটেই তিনিটা বহি আছোঁ তাৰপিছত জুই ফুৱাইছোঁ আৰু ঠাণ্ডাও খুব বাঢ়ি গৈছে কিন্তু বৰষুণ দিছে কাৰণে ঠাণ্ডা হৈছে যদি ৰ'দ দিয়ে কেইদিনমান হয় টিকা ফাটি যাব টিকা ফাটি যাব বৰষুণো দি দিলে আজি বতৰটো সেইকাৰণে জুই চুই ফুৱাই লৈছোঁ আৰু এতিয়া ধুনীয়াকৈ আমি খানা চানা খাম আৰু শুই থাকিম আৰু আপোনালোকে মোৰ ভিডিঅ' নাচ আজি চাই দিব চাবখনৰ ঘৰটো